হেল্ল' ফ্ৰেণ্ডছ, গুড ইভিনিং। কেনে আছে আপোনালোক? আই হোপ আপোনালোক সকলো ঠিকেই আছে। আৰু আজি বহুত দিন মই আপোনালোকৰ মাজলৈ অলপ পাৰ্চনেল প্ৰব্লেমৰ কাৰণে কোনো ধৰণৰ ভিডিঅ' আনিব পৰা নাছিলোঁ। আজিৰ পৰা মই নতুনকৈ ভিডিঅ' বনাবলৈ আৰম্ভ কৰিছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে মোৰ এই ভিডিঅ'বিলাক আগ্ৰহেৰে আঁকোৱালি ল'ব। আজিৰ ভিডিঅ'টোত মই সন্ধিয়াৰ পৰা ৰাতিলৈকে কি বনাওঁ, কি কৰোঁ, তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। আশা কৰোঁ আপোনালোকৰ ভাল লাগিব। যদি ভাল লাগে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। এতিয়া সন্ধিয়া হৈছে আৰু মই চাহ বনাবলৈ লৈছোঁ। আজি মই তুলসীৰ চাহ বনাম। এতিয়া মই অলপ পানী গৰম হ'বৰ কাৰণে চচপেন এটা তুলি দিছোঁ আৰু এইখিনি পানীখিনি এতিয়া উতলি আহিছে। ইয়াতে মই তুলসীৰ পাত অলপ দি দিছোঁ। আৰু এতিয়া মই ইয়াতে অলপ আদা এইদৰে পিহনাখনত পিহি দিছোঁ। আপোনালোকে ইয়াতে লং বা ডালচেনি এইবিলাকো দিব পাৰে, কিন্তু মোৰ ওচৰত এতিয়া নাই, সেইকাৰণে মই অকল আদাই দিছোঁ। এতিয়া এইখিনি অলপ সময় উতলি থাকিবলৈ দিম। এইখিনি প্ৰায় এতিয়া হৈ গৈছে, মই গেছটো অফ কৰি দিম এতিয়া। আৰু চাওকচোন ইমান ধুনীয়া কালাৰ হৈছে। চাহ খালোঁ। এতিয়া অলপ অভিৰ কাৰণে চুজি বনাবলৈ লৈছোঁ। চুজিখিনি অলপ ঘি দি মই ভাজি লৈছিলোঁ। তাৰপাছত এতিয়া অলপ গাখীৰ দি দিছোঁ। এইখিনি এনেকৈ অলপ সময় উতলিবলৈ দিম যাতে ভালদৰে চুজিখিনি সিজি যায়। চুজিখিনি প্ৰায় ডাঠ হৈ আহিছে আৰু এতিয়া গেছটো অফ কৰি দিম মই। এতিয়া ৰাতিৰ ভাত বনাবলৈ লৈছোঁ মই। আজি মই কোমোৰাৰ লগত আমলেট কাৰী বনাম আৰু সৰু আলু ভাজি বনাম। কোমোৰাখিনি মই মিহিকৈ পিহনাত পিহি লৈছিলোঁ আৰু এতিয়া তেলত মই পিঁয়াজ, নহৰু, আদা, জলকীয়া এইবিলাক দি ভাজি লৈছোঁ আৰু অকণমান জিৰা গুড়ি দি দিছোঁ। এইদৰে অলপ সময় ভাজি লৈছোঁ। তাৰপাছত ইয়াতে অলপ মই উতলা গৰম পানী ঢালি দিছোঁ। এতিয়া এইখিনি অলপ সময় উতলাৰ পাছত মই বনাই ৰখা আমলেট কেইপিচ ইয়াতে দি দিছোঁ।
আৰু এইখিনি সৰু আলুৰ ভাজি আপোনালোকে খাই ভাল পায়নে বাৰু? আমি হ'লে খাই খুব ভাল পাওঁ। এয়া আমাৰ আমলেট কাৰী ৰেডি হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি দিম। এইখিনি কল, পাচলি আৰু বিস্কুট হাজবেণ্ডে দিনতে বজাৰৰ পৰা আনি ধুই থৈছিলে। এতিয়া চাইছোঁ এইখিনি প্ৰায় অলপ শুকাইছে পানী, গতিকে এতিয়া মই এইখিনি ফ্ৰিজত ভৰাই ৰাখোঁ। এয়া আমাৰ ভাত ৰেডি হৈ গ'ল, আমলেট কাৰী আৰু সৰু আলুৰ ভাজি। এতিয়া আমি ভাত খাই লওঁ আৰু আজিলৈ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ।